আপুনি যদি চাই আমি আপোনালোকে যদি মীৰাবৰ ঠাকুৰৰে ভোটটো যদি হিচাপ কৰে জাষ্ট একাডেমিক ইণ্টাৰেষ্টত কৈছো গুৱাহাটী লোকসভা সমষ্টিত গুৱাহাটী লোকসভা সমষ্টিত চাৰি লাখ বিছ হাজাৰ নশ সাতটা মুছলিম মানুহৰ ভোট আছে তাৰে যদি এইট্টি পাৰ্চেণ্টেও ভোট দিছে তাৰমানে মীৰাবৰ ঠাকুৰে পোৱা ভোটৰ তিনি লাখে এটা সম্প্ৰদায় উইথ ফৰ্টি পাৰ্চেণ্ট মুছলিম পপুলেশ্যন ইন আছাম অহা দিনবিলাকত অসমৰ পৰিৱেশ কেনেকুৱা হ'ব পাৰে আমাৰ ইয়াৰ বুদ্ধি যিবিলাকে ভাবি আছে অজিত ভূঞাৰ ভোটটো পাইছে মীৰা মীৰা কি নাম মীৰা বৰঠাক ভাবিছে হীৰেণ গোহাঁই কোৱাৰ কাৰণে অসমীয়া মানুহে ভোট দিছে কিন্তু মোৰে জালুকবাৰীত মই দেখিছো যিমানকেইটা ভোট পাইছে গোটেইকেইটা এটা বিশেষ কমিউনিটিৰ আৰু হিন্দু মানুহ যিহেতু কমিউনেল নহয় আমাৰ পুলিংবিধবিলাকত টেন ফিফটিন পাইছে আপুনি যদি চাই আমি আপোনালোকে যদি মীৰাবৰ ঠাকুৰৰে ভোটটো যদি হিচাপ কৰে জাষ্ট একাডেমিক ইণ্টাৰেষ্টত কৈছো গুৱাহাটী লোকসভা সমষ্টিত গুৱাহাটী লোকসভা সমষ্টিত চাৰি লাখ বিছ হাজাৰ নশ সাতটা মুছলিম মানুহৰ ভোট আছে তাৰে যদি এইট্টি পাৰ্চেণ্টেও ভোট দিছে তাৰমানে মীৰাবৰ ঠাকুৰে পোৱা ভোটৰ তিনি লাখে এটা সম্প্ৰদায় উইথ ফৰ্টি পাৰ্চেণ্ট মুছলিম পপুলেশ্যন ইন আছাম অহা দিনবিলাকত অসমৰ পৰিৱেশ কেনেকুৱা হ'ব পাৰে আমাৰ ইয়াৰ বুদ্ধি যিবিলাকে ভাবি আছে অজিত ভূঞাৰ ভোটটো পাইছে মীৰাবৰ কি নাম হয় মীৰাবৰ ঠাকুৰ ভাবিছে হীৰেণ গোহাঁই কোৱাৰ কাৰণে অসমীয়া মানুহে ভোট দিছে কিন্তু মোৰে জালুকবাৰীত মই দেখিছো যিমানকেইটা ভোট পাইছে গোটেইকেইটা এটা বিশেষ কমিউনিটিৰ আৰু হিন্দু মানুহ যিহেতু কমিউনিয়েল নহয় আমাৰ পলিংবিদবিলাকত টেন ফিফটিন পাইছে